এইটো দৰ ঘৰৰ পৰা কেনেকে গিংগিনি মাৰি ধৰি আছে দেখা নাই এ নিতা খুৰীক আমি বুজাম নহয় ইতা খুৰী মানে হেৰু দৰা কোন অ মোহন ককাৰ কথা কৈছো মোহন ঠিক আছে এটা মই কথাটো হল যে বিয়েন্দা আপোনাক সন্দেহ কৰে আৰু বিয়েন্দা নথকা অৱস্থাত ই আমাৰ মুফিয়ে আপোনালোকৰ তাত বিজনেছ কৰিব হে ককাই আপুনি জাগাত ধৰিছে কোনো মানুহে বিয়েন্দা নথকা অৱস্থাত আপোনালোকৰ ঘৰলৈ আহিবলে বেয়া পায় সেইকাৰণে বিয়েন্দা ঘৰত আছে নে নাই কথাটো জানিবলৈ আমি সৌ তাতে বাহিৰত এখন পতাকা আঁৰি দিছো মোৰ কিন্তু কি অনুমান হৈছে জানানে মানুহৰ ভাল বেয়া এইবোৰ হয় পৰিৱেশৰ কাৰণ ঠিকেই কৈছে এতিয়াতো আমাৰ মাজনী পাৰোৰ দৰে বেয়া বা দুষ্ট নহয় কিয় পৰিৱেশ নহয় নহয় মোৰ মতে পাৰোৰ কিন্তু ঘৰখন বা মাক বাপেক এইবোৰ কোনো কাৰণতে দুখী নহয় লগ খং বা কিবা কাৰণত হয়তো তাই অকণমান দুষ্ট হৈছে হৈছিল মানে সীমাহীন তাই মোক ডাক্তৰ ফুকনৰ সৈতে যিমান দূৰলৈকে সম্পৰ্ক আছে বুলি কৈছিল আপোনাৰ আগত ক'বলৈকে বেয়া লাগে মিছা মিছি সৎ মানুহ এজনক বদনামী কৰাৰ ষড়যন্ত্ৰ নহয় এতিয়া কিন্তু তাই ভাল হৈছে বুজিছা বিশ্বাস কৰিব নোৱাৰে কিন্তু অভিনয় বৰ ভাল নহয় মই মানে ছোৱালীজনীৰ একেবাৰে ভিতৰখন দেখিছোঁ বুজিছা মই যি অনুমান কৰিছোঁ সেই বিষয়ে কথা পাতি আছেনে নাই আমি মানে একেবাৰে ভিতৰৰ কথা পাতিছোঁ বুজিছা অৱশ্যে মই ক'ব খোজা কথাটো একেবাৰে ভিতৰৰ কি কথা দেউতা ঘৰত নাই নাই বৰজনাটো দোকানতে কথাটো অলপ ছিক্ৰেট এই যে আমাৰ ঘৰত থকা মানুহগৰাকী পূৰ্ণিমা বৰ ভাল মানুহ ধৰি ল'লোঁ তেখেতে কিন্তু ল'ৰা বোৱাৰীৰ কথা নিজৰ এড্ৰেছ কেতিয়াও কোৱা নাই তেখেতে সেইবোৰ সুধিলে বেয়া পায় এই হ'বই পুতেক বয়াকৰ বদনাম গাবলৈনো কোনে ভাল পায় ভুল মানুহজনীয়ে নিজৰ পুতেকক হত্যা কৰিছে কি মাৰ্ডাৰ তেখেতক ডাইৰেক্ট কথাটো সুধিব নালাগে ইনভেষ্টিগেশ্যন চলি আছে কথাটো কৈ থলোঁ এতিয়া কাকো ক'ব নালাগে আহিছোঁ বহিছে অ তুমি আহিছা অ ফুটা কলহটো ভৰাব লাগে যে অ শুনাচোন এই বাইদেউজনীৰ কথা তোমাৰ ভাইৰাই বৰ বেয়াকৈ কৈ গ'ল নহয় বীৰেনে অ এইটো পাগল হে মোকো কয় নহয় মানুহজনীৰ হৈ পুতেকৰ এগেইনষ্টত কেছ এটা কৰিব লাগে কেছ আকৌ কৈ গ'ল তেখেতে ল'ৰা নে বোৱাৰী কাৰোবাক হত্যা কৰিহে এনেকুৱা হ'ল কি এইবোৰ কি কথা কৈছে হয় তোমাৰ ভায়েৰাই কৈছে এতিয়া মানুহজনীক বাৰু মই কথাটো কেনেকৈ সুধো কোৱাচোন এই বাইদেউ নালাগে এইবোৰ কথা তেখেতক সুধিবলৈ বেয়া কথা হ'ব নালাগে ৰ'বা কেনেবাকৈ সঁচা কথা হ'লে বৰ ডাঙৰ সমস্যা হ'ব অঁ আমাৰ এই গোট গৰুটোক প্ৰথমতে লগ পাই লওঁ হেৰা যোৱা ভাত দিয়াগে যোৱা আহক আপুনি হাত মুখ ধোৱক আপুনি ৰখচোন আপোনাৰ বাৰীৰ সন্মুখত যেন আমি একটা লাল ফাটাকা মাৰিছো সেইডাল কত কৈছো আপুনি গম নাপায় নেকি হে মোৰ ঘৰৰ সন্মুখত পতাকা আঁৰিছ ব্যৱসায় লাভৰ কাৰণে কৰিছো আপুনি চাবচোন হে ঐ কথাটো কি দিয়াই ককাইখনে যেন ব্যৱসায় বালৰ কাৰণে একটা পৰামৰ্শ মাৰিছে আৰু আপুনি একটা কাজ কৰিবচোন হে ফুলিচ ককাই কাজ মানে সদায় চহাল বেলা যেন ফাটাকাটো উটা নমা কৰি থাকিবচোন মানে আমাৰ ব্যৱসায়ৰ খাতিৰত কৈছো মানে ফাটাকাটো যদি উঠি থাকে তাহলে আমি গম পাম আপুনি ঘৰত নাই আৰু তাহলে তেতিয়া আমি যাইতাম না ক বুজা নাই আপোনাৰ বদিক আমি কথাবিলাক বুজাই আহিছো আপুনি যেন সন্দেহ মাৰে যেন হেলিকে কথা কোন কৈছো আচ্ছা অহন আমি যাই হে ফাটাকাটো যদি আপোনাৰ পছন্দ হয় মানে কালিৰ ফাটাকাত টকাখন আৰু মাছৰ টেহাখন আমাক দি দিলেই হ'ল আৰু অহন আমি যাই হে যাই পতাকা আহিলে যে মোৰ ঘৰত মাছ দিয়াৰ কথাও ক'লে ঘৰত পতাকা তোলো
এখন ঘর হয়ে আছে না অফিস হয়েছে ও বাইদেউ আমার এই বীরেন পুলিশের কথাবুর বড় বিশ্বাসত লব নোৱাৰি নহয় এরা সেইগৰাকী মানুহক বাৰু তুমি কেনেকৈ হত্যাকাৰী বুলি ভাবিবা আমাৰ চকুৰ আগতে জানো মানুহগৰাকী মানসিক অসুস্থতাৰ পৰা ভাল হোৱা নাই জানো সেইগৰাকী মানুহে জানো কাৰোবাক হত্যা কৰিব পাৰে এই ৰবাচোন মই বাৰু কাইদা কৰি কথাটো উলিয়াম কি জানি আকৌ তেওঁ সেইকাৰণেহে অসুস্থ হৈছে হ'বই নোৱাৰে বাইদেউ এওঁ বীৰেণে এনেকুৱা কথা এটা কিয় ক'লে বাৰু আন্টি বহিছে কলেজলৈ ওলাইছা বৰ ভাল হৈছে ৰব ককাৰ জহতে কোনোমতে কলেজলৈ যাবলৈ পাইছোঁ ফুকনদাই মেডিকেল চাৰ্টিফিকেট এখনো উলিয়াই দিছে যাবলৈ দিছোঁ হয় অলপ চম্ভালি থাকিবি হ'ব দিয়া মই জানো অ' মা এই এই আইতাগৰাকী যে পঢ়াত বৰ ভাল আছিল দেই মোৰ কৰ্চৰ কবিতা এটা ইমান সুন্দৰকৈ মাতি অৰ্ধকৈ ব্যাখ্যা কৰি দিলে আমাৰ কলেজৰ ছাৰহঁততকৈও ভাল হৈছে কি কবিতা কবিতাটো মানে প্ৰেমৰ কবিতা এই আমাৰ স্কুল কলেজবোৰত ল'ৰা ছোৱালীবোৰক প্ৰেমৰ কবিতা পঢ়িবলৈ দিবই নালাগে এ তোমাৰো যে কথা আৰু মাখন্তৰ কিমান চিন্তা ইহঁতে কি বুজিব তুমিও নোহোৱা নোবোজা কথা কিছুমান ভাবা অ ৰবা বাবাক খাবলৈ দিওঁগৈ হে প্ৰভু আমাৰ এক বচাবা আৰু প্ৰভু আহকচোন এ ঘৰ পালেহি কি লাজ লাজকৈ থাকে ইমান লাজকৈ থাকিব লাগে নেকি থাপৰ খাবি তোৰ মান সন্মান নাই বুলি মোৰ সন্মানখিনি মই উফালি পেলাব নাই নাই সেইকাৰণে কৈছোঁ মানুহ হ'লে স্মাৰ্ট হ'ব লাগে সমাজত এবাৰ আপোনাক লৈ এটা মই নতুন পেকেজিং কৰিব গৈ আছোঁ কেইটাততো জাষ্ট অলপ চেঞ্জ হ'ব মই ভাবি ল'লোঁ তোৰ ফুটমি কথা বাদ দে অঁ তোমালোক অঁ আমি লোক আমি মানে মাহীদেউ মই যে আপোনাক কৈছিলোঁ সমাজখন নতুন ফৰ্মত গঢ়ি তুলিম নতুনকৈ সংস্কাৰ কৰিম যিটো সংস্কৃতত কৈছে যে সংস্কাৰে ন আপুনি সংস্কৃতটো যত কিঞ্চিতমান বুজি পায়নে পাওঁ পাওঁ মোৰ ক্লাছ এইটলৈকে সংস্কৃত আছিল চচী মালতী আপুনি বুজি পায় যেতিয়া নকওঁ দিয়ক তোৰ লেকচাৰ বন্ধ কৰ এইটো মুখ খঞ্জি হ'ব দিয়ক মই সাময়িকভাৱে ষ্টপ কৰিলোঁ কওক মাহিত আপুনি কওক মই এওঁক কৈছিলোঁ তোমালোকে ৰাইজৰ হকে ভাল কাম কৰি আছা ময়ো কিবা এটা কৰিবলৈ পালে ভাল পালোহেঁতেন অ'কে ডান আমাৰ গেংত আপোনাক চামিল কৰি ল'লোঁ যাওক কি গেং আমি কিবা আণ্ডাৰগ্ৰাউণ্ডৰ কিবা বিজনেছ কৰি আছোঁ নেকি নাই নাই মই ভেৰ ভেৰি লক্ষী পূজা সমিতি তিনি বছৰ ৰাণিং হিৰো না মই আপোনাক আণ্ডাৰৱৰ্ল্ড ডন হ'বলৈ দিব নোৱাৰোঁ নহয় আমি অভাৰগ্ৰাউণ্ড কাম কৰিম মই বিকুদৰ বৰদেউতাক কথা দিছোঁ আমি সমাজৰ উন্নতি হকে কাম কৰিম কেনেকুৱা কৰ দেখোন মই বনস্পতি বাইদেউক লগ পাই আপোনালোকে কথা পাতক বনস্পতি বাইদেউ অ' তুমি বৰ ভাল লাগিছে দেই কি আমাৰ কিটচেনটো আপোনালোকৰ ঘৰখনৰ কথা কৈছোঁ চাবলৈ গ'লেতো এই ঘৰখন এক মহামিলনৰ স্থলী কি অঁ বাবাই আজি কত বছৰৰ মূৰত নিজৰ হেৰাই যোৱা অতীতটোক বিচাৰি পাইছে হেৰৌ কথাবিলাক মানুহে গম পালে আকৌ এই বুঢ়া বয়সত প্ৰকৃতি লৈছে বুলি নাভাবেতো কি কয় বনস্পতি বাইদেউ বাবাই জীৱনটোত পালে কি বাবাৰ জীৱন মই পৰা হলেতো অমৰ প্ৰেম গাথা না না লাখুটি বাবাৰ প্ৰেম আৰু যৌৱন এনেকুৱা নাম দি মই এখন উপন্যাসে লিখি পেলালো আৰু আপোনাৰ এখন ধুনীয়া ট্ৰেজেডি নাটক ভেৰ ভেৰি লক্ষী পূজা সমিতিত কৰিব সংস্কৃতত তাকে কৈছে যে চাহুৱে না মূল্য ডিঙিত মানে লাগি ধৰিছিলে যে চাহুৱে না মূল্য বৃত্তি বোৱাৰিষ্ঠ তাৰমানে কথাটোৰ অৰ্থটো বুজি পাইছেনে সংস্কৃত নাজানো নহয় সংস্কৃত জানিব নালাগে নহয় অনুমান কৰি ল'লে হ'ল বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ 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 অমৰাৱতী বাহ
পিতায় মোৰ বিয়াখনৰ আশা পালি পালি এদিন চকু মুদিলে। গাঁৱৰ মানুহে বহুতে কৈছিল, কিন্তু মইহে মান্তি নহ'লো। কিয়? যাক এদিন নিজৰ কৰি লোৱাৰ সপোন দেখিছিলোঁ তেওঁ আনৰ হৈ গৈছিল। মই তোমাক ব্যক্তিগত কথা সুধি আচলতে তোমাক কষ্ট দিব খোজা নাই, মাত্ৰ কথাটোৱে মনটোক খুন্দিয়াই থকাৰ বাবেহে সুধিব লগা হ'ল। নাই, মই একো বেয়া পোৱা নাই। সিহঁত আচলতে মোৰ ল'ৰা বোৱাৰী নহয় বুলি ক'লে মই বৰ বেয়া পাওঁ। সেইটো অৱশ্যে বুজিছোঁ, মই তোমাৰ ল'ৰা বোৱাৰী নহয় বুলি ক'ব খোজা নাই, কিন্তু বুজিছোঁ সেইবোৰ আচলতে বহুত কাহিনী। ঘৰত মোৰ বিয়াৰ আয়োজন কৰিছিল, কিন্তু মই কোনোদিন বিয়া নাপাতোঁ বুলি নাচুৰ বান্ধা আছিলোঁ। কিন্তু কিয়? এতিয়া আৰু সেইবিলাক কথা মোক নুসুধিলেই ভাল পাম। পিতাই ঢুকাল আৰু তাৰ পাছতে এদিন হঠাৎ মোৰ ষ্ট্ৰোক হ'ল। হ'ল মানে একেবাৰে তেতিয়াৰ পৰা সম্পূৰ্ণ অকামিলা হৈ পৰিল মোৰ দেহৰ এই বাওঁ অংশটো। তাৰ পাছত আৰু তেনেকৈ একো ভবা নহ'ল আৰু। কিন্তু কেও কিছু নোহোৱা ল'ৰা এটা, সি মোৰ দূৰ সম্পৰ্কীয় আছিল। মোৰ এই অৱস্থাত সি আহি কণাৰ লাখুটি হ'ল। তাৰমানে তেওঁৱে তোমাৰ ল'ৰা? কিন্তু তাকো ভগৱানে, বোৱাৰীজনীয়ে কঁকলশৰীয়া কৰি থৈ লৈ গ'ল। এতিয়া নাতিটো আৰু বোৱাৰীজনীকে লৈ মোৰ সংসাৰ। যাৰ বাবে অকলশৰীয়া হৈ থাকিলা তেওঁ জানো গম পালে? গম দিয়াৰ পৰ্যন্তবোধ নকৰিলোঁ। বহা, চাহ খাই যাবা। অৱশ্যে তুমি কথাটো একেবাৰে মিছা ভবা নাই, এই পাৰু কেনিবা ওলাই যায়। মোক বাহিৰলৈ আহি সুধিলে, মা যাওঁনে? বাপৰে, ও ইমানলৈকে আগবাঢ়িছে, এতিয়া চেণ্টাৰলৈ ওলাই যাবলৈ আপোনাৰ পাৰ্মিশ্যন লৈহে যায়। পিছে মই আকৌ বোৱাৰী হ'ল বুলি মনটো আঁতি আঁতি বান্ধি থোৱা মানুহ নহয় নহয়। মই বোলো কিয় নাযাবা, যাবা। আজিকালি আকৌ আমাৰ ঘৰলৈ আহি থাকিলে সকলোৱে চকু দিব নহয়, পিছে মনৰ কথাবোৰ নাপাতিলে জমা হৈ হৈ গৈ থাকে। সেইকাৰণে তেওঁৰ লগতে ওলাই গৈ একেবাৰে চেণ্টাৰ পালোগৈ। এইটো কিন্তু বৰ ভাল কাম কৰিছে দেই। সংস্কৃত তাকে কৈছে যে চাহুৱে না মূল্য ডিঙিত মানে লাগি ধৰিছিলে, যে চাহুৱে না মূল্য বৃত্তি বোৱাৰিষ্ঠ। তাৰমানে কথাটো অৰ্থটো বুজি পাইছেনে? সংস্কৃত নাজানো নহয়। সংস্কৃত জানিব নালাগে নহয়, অনুমান কৰি ল'লেই হ'ল। মানে কৈছে যে শাহু বোৱাৰীৰ মাজত সম্পৰ্কটো মিলা প্ৰীতি হ'ব লাগে। সম্পৰ্কটো মধুৰ হ'ব যেনে লাগিছে, বুজিছা? দুয়োজনী কথা পাতি পাতি একেবাৰে চেণ্টাৰ পালোগৈ নহয়। হয় নেকি? পাৰুৱে হোটেলতে চাহ একাপো খোৱালে। বাপৰে, এই মেইন কানেকশ্যন দিয়াই নাই, একে লাইট জ্বলি ফটফট দিয়া। এই কাৰেণ্টত আপুনি হাকুটা মাৰি দিলে ন? কানেকশ্যন হ'ব ৰ'বা, ময়ো তাইৰ লগত ঢেৰ কথা পাতিলো নহয়। কি ক'লো শুনা? কি বৰকৈ বিষাইছে ন? মই কিবা হেল্প কৰিব পৰা হ'লে মই চাইকেলখনৰ কেৰিয়াৰতে বহি দিওঁ, তুমি ঠেলি ঠেলি লৈ যোৱা। নহয় নহয়, আপুনি ৱেয়াৰিংটো কৰক, মোৰ আপত্তি নাই। তাৰ আগতে ভাবিছো মেইন কানেকশ্যনটো দি লওঁ নেকি। দিয়াই চাহ দিলো নহয়, ক'লে গ'লা? অ' বৌদে, মই গৈছো ৰ'ব, এফালে আকৌ 440 ভল্টৰ কাম চলি আছে নহয়। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ। মই ক'লে আপোনাৰ বিশ্বাস হয়নে নহয় নাজানো, মোৰ যে সঁচাই নিজৰ মাৰ দৰে লাগে আপোনাক। শাহুমাও এগৰাকী মায়ে দিয়াচোন নে কি কোৱা? মইতো সেই বুলিয়ে ভাবোঁ, তাতে আপোনাৰ নিচিনা শাহু এগৰাকী পাবলৈ ভাগ্যও লাগিব।
হ'ব দিয়া, ইমানবোৰ প্ৰশংসা কৰিব নালাগে। প্ৰশংসা কৰা নাই, যিটো সঁচা সেইটোহে কৈছোঁ। কিন্তু এটা কথা, আপোনাৰ ল'ৰাটোহে আপোনাৰ দৰে নহয়, একেবাৰেই নিষ্ঠুৰ। তাৰ বাহিৰটোহে দেখিছা তুমি, ভিতৰি মানুহটো একেবাৰে কোমল। তুমি ধৰি লোৱা এটা নাৰিকলৰ নিচিনা। নাৰিকল অৱশ্যে মোৰ খুব প্ৰিয়। বাকলিবোৰ গুচাবলৈ অৱশ্যে কষ্ট হয়, কিন্তু মই গুচাই দিওঁ, খাই ভাল পাওঁ যে। মই জানো তুমি পাৰিবা, অকণমান কষ্ট অৱশ্যে হ'ব। কষ্টলৈ মই ভয় নকৰোঁ মা, মাত্ৰ আপুনি মোক সহায় কৰিব, চাব মই ছাকচেছ হ'মেই। তুমি এটা কাম কৰিবা, মানে ডাক্তৰ মানুহ যে অলপ চিম্পল ধৰণৰ ছোৱালীহে ভাল পায়। মানে তেওঁ কাৰোবাক সেইটিজনী, মই সেইটো ক'ব খোজা নাই। তুমি আজিকালিৰ ছোৱালী, অকণমানটো ষ্টাইল কৰিবাই, কিন্তু এইবোৰ কৰিবলৈ বহুত সময় পাবা। এতিয়াৰ পৰা তুমি এজনী লক্ষ্মী বোৱাৰীৰ দৰে থাকিবা, চাবা সি নিজেই তোমাৰ কাষ চাপিব। লক্ষ্মী বোৱাৰীৰ দৰে মানে? মানে এতিয়াৰ পৰা তুমি এই ফ্ৰক চুইদাৰবোৰ এৰি মেখেলা চাদৰ পিন্ধি থাকিবা। কি হ'ল? নাই, চৰচৰণি খালোঁ। ভাল হৈ যাব, কোনোবাই কিবা কৈছে চাগৈ। বাৰু মোৰ কথাবোৰ মনত থাকিব নহয়? থাকিব। চাদৰ মেখেলা পাৰোৱে? নহয়, তুমি উৎসৱ খাই উঠিলা যে। ন চাদৰ মেখেলা পাৰোৱে, ভাল লাগিব। ন মোৰ চোনা হোৱা হ'লে বেছি ভাল লাগিলে হয়। আমাৰ পাৰোকো ভাল লাগিব। দেখাই শুনাই কোনফালৰ পৰা কিহত কম দেখিলা? নহয় নহয়, আপুনি ৱেয়াৰিংটো কৰক, মোৰ আপত্তি নাই। তাৰ আগতে ভাবিছো মেইন কানেকচনটো দি লওঁ নেকি। দিয়াই চাহ দিলো নহয়, কলে গলা। অ বৌদে, মই গৈছো ৰব, এফালে আকৌ 440 ভল্টৰ কাম চলি আছে নহয়। ফুকন চাওক বা মই লগ পাম, কানেকচনটো দিয়াৰ আগতে টেষ্ট ৰিপৰ্টটো ল'ব লাগিব নহয়। আহি আছো ৰব। বৰকৈ বিষাইছে ন? অঁ বিষাবই। মই কিবা হেল্প কৰিব পৰা হ'লে? মই চাইকেলখনৰ কেৰিয়াৰতে বহি দিওঁ, তুমি ঠেলি ঠেলি লৈ যোৱা। তেনেকৈ কমফৰ্ট ফিল কৰিব জানো? কি যে কোৱা নহয়। ৰ'ব, লাহে লাহে, আকৌ মচুকা খাব। অমরাবতী বা, এ বাহ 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 অমরাবতী বা।